ইফালে ডবকা মদারটলির ভয়ংকর পথ দুর্ঘটনা থিতাতে নিহত হয়েছে দুই বাইক আরোহী নিয়ন্ত্রণ হেরুয়াই ডিভাইডার খুন্দা মারিছে তীব্রবেগী বাইকখনে ফলত থিতাতে নিহত হয় দুই বাইক আরোহী নিহত এজন বাইক আরোহীর নাম হয়েছে সাইদুল ইসলাম উল্লেখযোগ্য যে ডিভাইডার খুন্দা মারি 100 মিটার নিলগত সিটিকি পরে বাইকখন ঘটনাস্থলীত আরোহী উপস্থিত হয়ে মৃতদে উদ্ধার করে মরণোত্তর পরীক্ষার বাবে প্রেরণ করেছে হাসপাতাললৈ লড়া দুজন NS200 পালসার খুব স্পিডত আইছিলে আর স্পিডত আহতে মানে ধরক আপনার মাজর যে ডিভাইডার ওয়াল আছে ওয়ালত স্টেন বিলাক লাগি লাগি হই রাস্তার গছত গই ধাক্কা মারিছে এটাই বসে কেজন ঢুকালে দুজন স্পট দেন ফলে মহানগরীর পুনৰ বন্য হস্তির মুক্ত বিচরণ খাদ্য সন্ধানত আমসেং অভয়ারণ্য পৰা উলাই অহা দুটাকৈ বনৰীয়া হাতীয়ে প্ৰৱেশ কৰিলে পাঞ্জাবাৰীৰ নামঘৰ পথত জলাঞ্চলৰ প্ৰৱেশ কৰিয়ে বনৰীয়া হাতীয়ে চলা উপদ্ৰৱত আতংকিত হৈ পৰিছে অঞ্চলবাসী হাতী দুটাই বিয়লিৰ ভাগত পাঞ্জাবাৰীৰ নামঘৰ পথত বিচৰণ কৰি কেইবাটাও বাসগৃহৰ চৌহদৰ বেৰ ভাঙি ক্ষতি সাধন কৰে অৱশেষত স্থানীয় ৰাইজে বন বিভাগক খবৰ দিয়াত বন বিভাগৰ লোক উপস্থিত হৈ হাতী দুটাক পুনৰ খেদি পঠিয়াবলৈ সক্ষম হয় স্থানীয় ৰাইজে জনোৱা মতে আমসেং বনাঞ্চলৰ পৰা পূৰ্বতেও অঞ্চলটো বন্য হস্তে প্রবেশ করে চলাইছিল উপদ্রব আজি দুটা আর এটা মনে আসি এতে দুটা আসি এটা ডাঙর বহুত ডাঙর একটা সরু আহি এই রাস্তা দিয়ে এপিনে গেছি এনেকে যাই আমার এই দাদারে হয় এই টিঙ্গি বেড়াছিল টিঙ্গি বেড়া ভাঙিছে এটা আমি ঠিক ঠিক করে দিল আর ওখানে ভাঙি এপিনে থাকি আর আমার এপিনে সোমাই যাই ফেলে এতে বহুত সময় আছে মোটামুটি দুই ঘন্টামান আছে আর কলগাছ সলগাছ খাইছি এতে সব খাই পিছত লাষ্টত ফরেষ্টৰ মানুহ আহি লাষ্ট টাইমত আহিলে আৰু দুঘণ্টাৰ পিছত আহি ফরেষ্টৰ মানুহ খেদি ফেলে ওলাই ফেলে ইপিনে ওলাই গুচি গ'ল আৰু দুটা আছিল দুটা কেইটা ঘৰৰ মানে অনিষ্ট কৰিছে ধৰক মানে এটাৰ বেৰা ভঙা বুলি ক'লে আৰু আৰু এইফালে আমাৰ শৰ্মদাহঁতৰ বস্তিৰ সময় কল চল খাইছে আৰু বৰফৰ বগা চাদৰে ঢাকি ৰাখিছে কাশ্মীৰ উপত্যকা তুষাৰপাতৰ ফলত ব্যাহত হৈ পৰিছে জনজীৱন ৰাজপথ স্তব্ধ হৈ পৰিছে যাতায়াত ব্যৱস্থা সেয়েহে উদ্ধাৰ অভিযানত নামি পৰিছে ভাৰতীয় সেনা জম্মু কাশ্মীৰৰ টংধৰ অঞ্চলত হেলিকপ্টাৰ সহায়ত ভাৰতীয় সেনাই চলালে উদ্ধাৰ অভিযান বি এছ এফ জোৱানৰ লগতে কেইবাগৰাকী অসুস্থ লোকক হেলিকপ্টাৰৰ সহায়েৰে উদ্ধাৰ কৰি ভৰ্তি কৰোৱা হৈছে হস্পিটেলত দৃশ্য দেখুৱাইছো তুষাৰপাতৰ ফলত কেনেধৰণৰ এক স্তব্ধ হৈ পৰিছে জনজীৱন আৰু ইতিমধ্যে আমি জনাওঁ যে জনজীৱন ব্যাহত হৈ পৰাৰ লগতে যাতায়াত ব্যৱস্থা স্তব্ধ হৈ পৰা পৰিলক্ষিত হৈছে আৰু এনেদৰে এতিয়া ভাৰতীয় সেনাবাহিনী উদ্ধাৰ অভিযানত নামি পৰিছে জম্মু কাশ্মীৰৰ টংগধৰৰ অঞ্চলত হেলিকপ্টাৰৰ সহায়ত ভাৰতীয় সেনাই চলাইছে উদ্ধাৰ অভিযান কেইবাগৰাকীও বি এছ এফৰ জোৱান অসুস্থ হৈ পৰিছে লগতে কেইবাগৰাকীও অসুস্থ লোকক ইতিমধ্যে হেলিকপ্টাৰে তেওঁলোকে সহায় কৰিছে উদ্ধাৰ কৰি ইতিমধ্যে হস্পিটেলত ভৰ্তি কৰা হৈছে মুম্বাইৰ সাগৰৰ বুকুত কথমপি প্ৰাণৰক্ষা পৰিছে এগৰাকী মহিলা পৰ্যটকৰ উপকূলৰক্ষী আৰু কোলাবা আৰক্ষীয়ে তৎপৰতাৰে উদ্ধাৰ কৰিছে মহিলাগৰাকীক নাৱৰ সাগৰীয় ঢৌৱে খুন্দা মৰাত পিছলি পানীত পৰি গৈছিল মহিলা পৰ্যটকগৰাকী গেটৱে অফ ইণ্ডিয়াৰ সমীপত সাগৰত সংঘটিত হৈছে এই অঘটন অৱশ্যে ঘটনাস্থলীত ততাতৈয়াকৈ উপকূলৰক্ষী আৰু আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰিছে মহিলাগৰাকীক উদ্ধাৰ কাৰ্যৰ দৃশ্য আমি দেখুৱাইছো নাৱত ঢৌৱে খুন্দা মৰাৰ ফলত সাগৰত পৰি ৰৈছিল এগৰাকী মহিলা গেটৱে অফ ইণ্ডিয়াৰ সমীপত সাগৰত এই অঘটন আৰু পৰৱৰ্তী সময়ত মহিলাগৰাকীক এনেদৰে উদ্ধাৰ কৰা হৈছে অসম কৃষি বিশ্ববিদ্যালয়ত কৰোণাৰ আতংক বিশ্ববিদ্যালয়খনৰ 44গৰাকী শিক্ষাৰ্থী কোভিডত আক্ৰান্ত বিশ্ববিদ্যালয়ৰ 11 আৰু 12 নম্বৰ হোষ্টেল কণ্টেইনমেণ্ট জ'ন ঘোষণা যোৰহাট জিলা প্ৰশাসনৰ এই ঘোষণা যোৰহাটৰ নেশ্যনেল ইনষ্টিটিউট অফ ডিজাইনৰ 12গৰাকী শিক্ষাৰ্থী ইতিমধ্যে আক্ৰান্ত হৈছে কৰোণা পুনৰবাৰ জনাওঁ অসম কৃষি বিশ্ববিদ্যালয়ত কৰোণাৰ আতংক আৰু বিশ্ববিদ্যালয়খনৰ 44গৰাকী শিক্ষাৰ্থী কোভিডত আক্ৰান্ত বিশ্ববিদ্যালয়ৰ 11 আৰু 12 নম্বৰ হোষ্টেল কণ্টেইনমেণ্ট জ'ন ঘোষণা যোৰহাট জিলা প্ৰশাসনৰ এই সিদ্ধান্ত আৰু যোৰহাটৰ নেশ্যনেল ইনষ্টিটিউট অফ ডিজাইনৰ 12 শিক্ষাৰ্থীও আক্ৰান্ত তেলেঙ্গানাৰ ৱাৰাংগলত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেলেঙ্গানাৰ পৰা নিজামৰ নাম নিচা নাইকিয়া কৰাৰ হুংকাৰ হিমন্ত বিশ্ব শৰ্মাৰ ৱেছিৰ দৰে নেতাৰ নাম নাইকিয়া কৰাৰ হুংকাৰ দিছে হিমন্ত বিশ্ব শৰ্মাই
বাবর ঔরঙ্গজেব আর নিজামর নাম বেশি দিনলৈ আর না থাকে এইবর ঠাইত ভারতীয় সভ্যতা সংস্কৃতি নতুন ইতিহাস আরম্ভ হব। তেলেঙ্গানা বিজেপির প্রতিবাদী সভাত ভাষণ দিয়ে এই মন্তব্য করেছে মুখ্যমন্ত্রী শর্মায়। টি আর এস নেতৃত্বাধীন রাজ্য সরকার নিয়োগ সম্বন্ধীয় সিদ্ধান্তের বিরোধিতা করে বিজেপিয়ে আয়োজন করেছিল প্রতিবাদী কার্যসূচী আর প্রতিবাদী সমদলত নেতৃত্ব আগবায় মুখ্যমন্ত্রী শর্মায়। जैसे राम मंदिर बनना काम शुरू हो गया यहाँ में भी निजाम का नाम और निशान मिट जाएगा, ओएसी का नाम और निशान मिट जाएगा। वो दिन ज्यादा देर नहीं है, इसलिए भारत अभी जाग उठा है। भारत कोई सुदू सेकुलरिस्ट या भारत जो कम्युनियल पॉलिटिक्स करता है वो लोग उनको और मानेगा नहीं। अभी केसीआर गारू जी का जीवन में क्या है, अपना बेटा का मुख्यमंत्री बनाओ, बेटा का बाद उनका ग्रैंडसन को मुख्यमंत्री बताओ, अगर पेट में कोई है उनके लिए भी प्लान करो, वो भी कैसे सीएम बन पाएगा। ऐसे क्या देश चलता है? आज नरेंद्र मोदी जी ने देश को एक नया रास्ता दिखाया, देश को नया रास्ता दिखाया कि देश कोई परिवार का नहीं है, देश भारत का जनता का है, सौ कर भारतवासी का है। রাজ্যত এতিয়া অব্যাহত আছে জাল নোটৰ ৰমৰমীয়া ব্যৱসায়। কলগাছিয়াত 2,76,000 টকাৰ জাল নোট সহ এজনক কৰা হৈছে গ্ৰেপ্তাৰ। দ্ৰুত জাল নোট সৰবৰাহকাৰীটো কুমুল্লিপাৰাৰ ইমতাজ আলী। কলগাছি আৰক্ষী থানাৰ এছ আই হেমকান্ত শৰ্মাৰ নেতৃত্বত চলিছিল এই অভিযান। জাল নোট সহ যুৱকজনক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। আৰক্ষীৰ সন্দেহ ইমতাজৰ লগত জড়িত আছে জাল নোট ব্যৱসায়ৰ এটা বৃহৎ নেক্সাছ। ল'ৰাজনৰ পজিশ্যনৰ পৰা 138 পিচ ফেক 2,000 টকীয়া নোট ৰিকভাৰী কৰা হ'ল। আমি চিজ কৰিলোঁ, চিজ কৰাৰ পাছত তাত যিখিনি প্ৰপাৰ একশ্যন ল'বলগীয়া আছে সেইখিনি আমি কৰিলোঁ। ল'ৰাজনৰ নাম হ'ল ইমতাজ আলী। দেওবার সামরণি পড়িল গ্রন্থমেলা। অন্তিম দিনাখন চানমারি গ্রন্থমেলার বাকরিত উন্মোচন করা হল নবকুমার তালুকদারর ও ডেকা বন্ধু শীর্ষক গ্রন্থ। লক্ষ্মীনন্দন বরা প্রেক্ষাগৃহত ও ডেকা বন্ধু শীর্ষক গ্রন্থখন উন্মোচন করে বিশিষ্ট সাংবাদিক নব ঠাকুরিয়ায়। উপস্থিত থাকে বিশিষ্ট লেখক ময়ূর বরা। গ্রন্থখনের 14টাক প্রবন্ধ পাঠকর উলিয়াই দিয়া হয়েছে। একদরে অন্তিম দিনা হুমেন বরগোহাঁর প্রেক্ষাগৃহত উন্মোচন করা হয় আয়কর বিভাগের বিষয়া দিব্যরঞ্জন কটকীর গ্রন্থ জিএসটি। কর আয়ুক্ত রাকেশ আগরওয়াল, যুটিয়া কর আয়ুক্ত মোহাম্মদ সাকিল সাদুল্লাহ, বিশিষ্ট কবি প্রণব কুমার বর্মন, বিশিষ্ট লেখক বিপুল দেউরিয়ে উন্মোচন করে এই গ্রন্থখন। মই উদ্যোগ ব্যৱসায়ত আমাৰ অনুষ্ঠানসমূহৰ বিশেষকৈ পঞ্চায়তৰ ভূমিকা কি, চৰকাৰৰ ভূমিকা কি হোৱা উচিত, উদ্যোগিক উৎপাদকতা বুলি ক'লে তাৰ মহত্বটো কি, পৰিৱেশ সংৰক্ষণত গ্ৰেটা থুনবাৰ্গে যেনেকৈ লাগি আছে আমি কেনেকৈ এইটো এটা ভাল পৰিৱেশ কৰিব পাৰোঁ, সেইটোৰ ওপৰত মহিলাৰ সবলীকৰণ, আমি উদ্যোগ বিভাগৰ জৰিয়তে কেনেকৈ মহিলা সবলীকৰণ কৰিব পাৰোঁ তাৰ ওপৰত মই কৈছোঁ। আৰু জি এছ টিৰ ওপৰত আমি চবেই জনাটো দৰকাৰ। জি এছ টি এনেকুৱা এটা আইন, আমি চবেই যেতিয়া যিকোনো বস্তু যদি এটা কিনো, যিকোনো যদি আমি ছাৰ্ভিচ কৰোঁ, চব জেগাত আপোনালোকে যদি বিলটো চাই, বিলত আপোনালোকে চাব দুই রকমের টেস্ট থাকে, সি জি এস টি আর এস জি এস টি। এজ এ নাগরিক সচেতন নাগরিক হিসাবে এটা আমি সবেই জানি লাগে যে আমি যেটা বস্তুবিল এটা কিনি আছো আমি তার উপর টেস্ট দিয়ে আসো না, সরকারি টেস্ট পাইছে না পাওয়া নাই। উভয়ছো বাতৰিৰ পৰৱৰ্তী অংশলৈ। বিশুদ্ধ পেট্ৰল পোৱাক লৈ এতিয়া চিন্তিত হৈ পৰিছে ৰাজ্যবাসী, কিয়নো আজিৰ পৰা 10% ইথানল মিহলি পেট্ৰল বিক্ৰীৰ নিৰ্দেশনা জাৰি কৰিছে ইণ্ডিয়ান অইল কৰ্পৰেচনে। কিন্তু আই অ' চিৰ নিৰ্দেশনা অমান্য কৰি ইথানল মিহলি পেট্ৰল বিক্ৰী নকৰাৰ সিদ্ধান্ত ডিলাৰ এছ'চিয়েচনৰ। ইথানল মিহলি পেট্ৰল ল'বলৈ অমান্তি প্ৰকাশ কৰিছে নৰ্থ ইষ্ট ডিলাৰ এছ'চিয়েচনে আৰু ইতিমধ্যে পেট্ৰল ডিপোৰ স্বত্বাধিকাৰীসকললৈ পত্ৰ প্ৰেৰণ কৰিছে তেল কোম্পানীসমূহে। গাড়ীৰ ইঞ্জিনৰ কোনো ক্ষতি নোহোৱাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰাৰ তেল কোম্পানীসমূহক দাবী পেট্ৰল ডিপোৰ স্বত্বাধিকাৰীসকলৰ। ইফালে গাড়ীৰ ইঞ্জিন বিকল হোৱাৰ ভয়তো ইথানল মিহলি পেট্ৰল ক্ৰয় কৰিবলৈ এতিয়া শংকিত হৈ পৰিছে সাধাৰণ ৰাইজ। ইয়াৰ পিছতেই পেট্ৰল ডিপোসমূহত বা গ্ৰাহকসকলৰ মাজত ইয়াৰ কেনেধৰণৰ প্ৰভাৱ পৰিব সেয়া আমি জানিবলৈ চেষ্টা কৰিম। আৰু যিহেতু আমি জনাইছোঁ যে ডিলাৰ এছ'চিয়েচনে যিহেতু পেট্ৰল কোনো ধৰণৰ ক্ষতি নোহোৱাৰ কথা তেওঁলোকে ব্যক্ত কৰিছে, যদিও এতিয়া সাধাৰণ ৰাইজ কিন্তু চিন্তিত হৈ পৰিছে বিশুদ্ধ পেট্ৰল পোৱাক লৈ, যিহেতু আজিৰ পৰা 10% ইথানল মিহলি পেট্ৰল বিক্ৰীৰ নিৰ্দেশনা জাৰি কৰিছে ইণ্ডিয়ান অইল কৰ্পৰেচনে।
আৰু এই মুহূৰ্তত আমাৰ জ্যেষ্ঠ সাংবাদিক ঋতিক কৌশিক আছে, এই সন্দৰ্ভত অধিক জনাবলৈ। ঋতিক, আমি আপোনাৰ কাষলৈ আহিছোঁ আৰু আগন্তুক দিনত যিহেতু এনেধৰণৰ প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে এতিয়া ৰাইজৰ মাজত, গতিকে ডিলাৰ এছ'চিয়েশ্যনৰ যি সিদ্ধান্ত ৰাইজৰ মাজত বা গ্ৰাহকৰ মাজত কেনেধৰণৰ প্ৰভাৱ পৰাৰ সিদ্ধান্ত আছে, যিহেতু আজিৰ পৰা যি সিদ্ধান্ত লোৱা হৈছে ইথানল মিহলি পেট্ৰল বিক্ৰীৰ নিৰ্দেশনা জাৰি কৰা হৈছে, ইয়াৰ কি কি প্ৰভাৱ পৰিব পৰা হ'ব পৰিব পাৰে আগন্তুক দিনসমূহত? ঋতিক, ইতিমধ্যে আপুনি উল্লেখ কৰিছে ডিলাৰ এছ'চিয়েশ্যনে সংবাদমেল যোগে এই গোটেই কথাখিনি তেওঁলোকে ব্যক্ত কৰিছিল যে যি 10% ইথানলযুক্ত পেট্ৰল আছে সেই পেট্ৰলৰ যোগেদি গাড়ীৰ ইঞ্জিন বিকল হ'ব পাৰে। ইয়াৰ কাৰণ তেওঁলোকে দেখাইছিল যে যি পেট্ৰলিয়াম কোম্পানীসমূহ আছে সেই কোম্পানীসমূহে কৈছে যে ইথানলৰ লগত যদি সামান্য পৰিমাণে পানীৰ সংস্পৰ্শলৈ আহে ইথানল পানীলৈ পৰিৱৰ্তিত হয়। আৰু তেওঁলোকে কৈছিল যে তেওঁলোকৰ যিসমূহ টেংকীসমূহ আছে বা তেওঁলোকৰ যি কণ্টেইনাৰসমূহ আছে য'ত পেট্ৰল পাম্পৰ পেট্ৰলসমূহ ৰখা হয় তাত প্ৰায় 150 লিটাৰমান পানী সদায় থাকে, বিভিন্ন ধৰণৰ কাৰণে তেওঁলোকে থাকে, সেইটো ঘামি পেলাই তাত পানী জমা হয়। আৰু যদি 10% ইথানলযুক্ত পেট্ৰল তাত দিয়া হয় তেন্তে সেই যি 150 লিটাৰ প্ৰায় 150 লিটাৰমান পানী জমা হৈ থাকে সেই পানীৰ যোগেদি সেই ইথানলখিনি পানীলৈ পৰিৱৰ্তিত হ'ব। আৰু তাৰ যেতিয়া গ্ৰাহকে সেই তেলখিনি ল'ব তেন্তে তাত যি 10%ৰ লগতে 2% প্ৰায় 12% পানী তাত যোগাযোগ হ'ব, তাৰ ফলত গাড়ীৰ ইঞ্জিন বিকল হোৱাৰ সম্ভাৱনা থাকে। আৰু তেওঁলোকে ইয়াত উল্লেখ কৰিছে যে যদি পেট্ৰলিয়াম কোম্পানীসমূহে এই দায়িত্ব লয় ইঞ্জিন বিকল হ'লে গ্ৰাহকৰ, তেতিয়াহ'লে তেওঁলোকে এই বিষয়ে কৰিব, কিন্তু চৰকাৰৰ ফালৰ পৰা বা পেট্ৰলিয়াম কোম্পানীসমূহৰ ফালৰ পৰা এতিয়ালৈকে কোনো নিশ্চিতি প্ৰদান কৰা নাই, যাৰ ফলত তেওঁলোকে ঘোষণা কৰিছে যে আজিৰ পৰা যি যদি সাধাৰণ যি পেট্ৰল আছে সেই সাধাৰণ পেট্ৰল যদি পেট্ৰলিয়াম কোম্পানীসমূহে তেওঁলোকক দিয়ে তেন্তে তেওঁলোকে সেই পেট্ৰল ল'ব, যদি 10% ইথানল যোগে থকা পেট্ৰল তেওঁলোকক দিয়ে তেন্তে সেই পেট্ৰল তেওঁলোকে গ্ৰহণ নকৰে। আমি এই ক্ষেত্ৰত অধিক জানিব পাৰিম পেট্ৰলিয়াম যি উত্তৰ পূব পেট্ৰলিয়াম ডিলাৰ এছ'চিয়েশ্যনৰ সদস্যসকলৰ কিছু সময় পিছত তেওঁলোকৰ ওচৰলৈ আমি যাম, যে তেওঁলোকে এই ক্ষেত্ৰত চৰকাৰৰ ফালৰ পৰা হওক বা আন যি কোম্পানীসমূহ আছে তেওঁলোকে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে। কিন্তু বৰ্তমান সময়ত মই গণেশগুৰিৰ যি পেট্ৰল পাম্প আছে তাত উপস্থিত আছোঁ। আমি তাত যেতিয়া যোগাযোগ কৰিছিলোঁ তেওঁলোকৰ লগত আমি কথা পাতিছিলোঁ, তেওঁলোকে কৈছে যে ইয়াত নতুন তেওঁলোকে তেল গ্ৰহণ কৰা নাই, পুৰণা ষ্টক যি আছে পেট্ৰলৰ সেই পুৰণা ষ্টকত যোগেদি এতিয়া বৰ্তমান চলি আছে। কিন্তু এইটো যদি শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰা নহয়, ইয়াত যদি এইটো ক্লিয়াৰিফাই কৰা নহয় তেন্তে ৰাজ্যজুৰি পেট্ৰলৰ, অকল ৰাজ্য নহয় উত্তৰ পূবত পেট্ৰলৰ যি টনাটনি হোৱাৰ সম্ভাৱনা আছে। নিশ্চয়, এতিয়া বিবুধিৰ পৰিবৰ ৰাইজ যিহেতু তেওঁলোকে আচলতে ইথানল মিহলি পেট্ৰল ল'ব নে নল'ব আচলতে এই সংক্ৰান্তত তেওঁলোকৰ হয়তো বহুতৰ সেইখিনি ক্লিয়াৰ নাথাকিব, গতিকে ৰাইজ বিবুধিৰ পৰাৰ সম্ভাৱনা আছে। আৰু যিহেতু আগন্তুক সময়ছোৱাত বিহু আহি আছে, ঋতিক, এই সপ্তাহতে বিহু, গতিকে ৰাজ্যজুৰি আপুনি যি কথা উল্লেখ কৰিছে আচলতে পেট্ৰলৰ টনাটনি হোৱাৰ সম্ভাৱনা। হয়, চাওক, যদি এথানলযুক্ত পেট্ৰল নলয় পেট্ৰল পাম্পসমূহে তেন্তে এই ক্ষেত্ৰত নিশ্চিতভাৱে টনাটনি হোৱাৰ সম্ভাৱনা আছে। বিহু আছে তাৰ আৰু যিসমূহ ষ্টক আছে তেওঁলোকে প্ৰায় পেট্ৰল পাম্পৰ যিসকল লোক আছে, কৰ্তৃপক্ষই আছে, প্ৰায় এদিন বা দুদিনৰ মূৰে মূৰে তেওঁলোকে পেট্ৰল ক্ৰয় কৰে কোম্পানীসমূহৰ পৰা, তেওঁলোকৰ ওচৰত এদিন বা দুদিনৰ মূৰে মূৰে আহে। হয়তো আজি কাইলৈলৈকে কোনো ধৰণৰ অসুবিধা নহয়, কিন্তু যদি এইটো অৱস্থা চলি থাকে তেন্তে পৰহি বা তাৰপিছত বিহুৰ সময়ছোৱাতে বহু অসুবিধাত পৰিব পাৰে অসমৰ ৰাইজ। নিশ্চয়কৈ ঋতিক, ধন্যবাদ জনাইছোঁ আপোনালৈ। আৰু কিছু সময় পিছতে ইতিমধ্যে ঋতিকে জনাইছে যে সংবাদমেলৰ জৰিয়তে আই অ' চি এই সন্দৰ্ভত তেওঁলোকৰ যি স্পষ্ট মতামত সেয়া দাঙি ধৰিব। কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে যি নিৰ্দেশনা দিয়া হৈছে ইথানল মিহলি পেট্ৰল বিক্ৰীৰ সিদ্ধান্ত, সেয়া কিন্তু ইতিমধ্যেই সিদ্ধান্ত গ্ৰহণ নকৰাৰ ডিলাৰ এছ'চিয়েশ্যনৰ ইথানল মিহলি পেট্ৰল ল'বলৈ অমান্তি হৈছে। এতিয়া ডিলাৰ এছ'চিয়েশ্যনৰ তেওঁলোকৰ সৈতে হয়তো কিছু আলোচনা হ'ব পাৰে নৰ্থ ইষ্ট ডিলাৰ এছ'চিয়েশ্যনৰ সৈতে, আৰু যদি এই আলোচনা আচলতে সুমীমাংসালৈ নাহে তেতিয়াহ'লে কিন্তু আগন্তুক দিনত ৰাজ্যখনত বা উত্তৰ পূবতে কিন্তু পেট্ৰলৰ টনাটনি হোৱাৰ সম্ভাৱনা আহি পৰিছে।
এতিয়া দুলিয়াজানৰ খবৰ কোভিডৰ হটস্পটত পৰিণত হৈছে দুলিয়াজান আৰক্ষী অধীক্ষকৰ সন্মিলন সন্মিলনত অংশ লোৱা বহুকেইগৰাকী আৰক্ষী বিষয়া ইতিমধ্যে কোভিডত আক্ৰান্ত হৈছে বহুকেইগৰাকী আৰক্ষী বিষয়া ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি হৈ পৰিছে উৎসৱৰ সময়ত প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে এতিয়া গৃহ বিভাগ অসম আৰক্ষীৰ উচ্চপদস্থ বিষয়াসকল কোভিডত আক্ৰান্ত হৈছে এজন ADGP এজন DIG সহ কেইবাজনো বিষয়া ইতিমধ্যে কোভিডত হৈছে আক্ৰান্ত দুলিয়াজানৰ SP সন্মিলনত ভাগ লৈছিল এই বিষয়াসকলে ADGP হিৰেণ নাথ কোভিডত আক্ৰান্ত হৈছে ডিফু DIG CR সত্যৰাজ হাজৰিকা কোভিডত আক্ৰান্ত হৈছে গোৱালপাৰাৰ SP VV ৰাকেশ ৰেড্ডি P শদিয়াৰ আৰক্ষী অধীক্ষক মোহনলাল মীনা আক্ৰান্ত কোভিডত আক্ৰান্ত হৈছে CIDৰ আৰক্ষী অধীক্ষক প্ৰণৱজ্যোতি গোস্বামীও বাক্সাৰ আৰক্ষী অধীক্ষক ৰাজেন সিং আক্ৰান্ত হৈছে কোভিডত আক্ৰান্ত হৈছে শোণিতপুৰৰ SP ডক্টৰ ধনঞ্জয় পৰশুৰাম ঘনুৱা আৰু ফলনত আছে আমাৰ সাংবাদিক উৎপল চলিহা উৎপল আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে দুলিয়াজানৰ যিখন আৰক্ষী অধীক্ষকৰ সন্মিলন হৈছিল সেই সন্মিলনখন এতিয়া কোভিডৰ হটস্পটত পৰিণত হৈছে গতিকে আৰু শেহতীয়া কি কি খবৰ আপুনি লাভ কৰিছে হয় এটা কথা ক'ব লাগিব তৈলনগৰী দুলিয়াজানৰ যি জালনী ক্লাবত তিনি আৰু চাৰি পাঁচ এই দুদিনীয়াকৈ অসমৰ যিসকল আৰক্ষী অধীক্ষকসকল আছে আৰক্ষী অধীক্ষকসকলৰ সৈতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এখন সন্মিলন অনুষ্ঠিত হৈছিল য'ত অসমৰ সকলোকেইখন জিলাৰ আৰক্ষী অধীক্ষকসকল উপস্থিত আছিল বায়ুসেনাৰ লোক উপস্থিত আছিল সেনা বাহিনীৰ লোক উপস্থিত আছিল আৰু সেইখন সন্মিলনৰ পৰা এতিয়া কোভিডৰ এক হটস্পট হৈছে বুলি এতিয়া শেহতীয়াকৈ এটা কথা ওলাইছে আৰু মই বিশেষকৈ ক'ব লাগিব যে এই যিখন সন্মিলন এই সন্মিলনখনত গৃহ বিভাগৰ আয়ুক্ত সচিব MS মণিমানন তাৰপিছত অসম আৰক্ষীৰ বিশেষ শাখাৰ সঞ্চালক প্ৰধান হিৰেণনাথ কোভিডত আক্ৰান্ত হৈছে ইয়াৰ বাহিৰেও মধ্যমণ্ডলৰ DIG সত্যৰঞ্জন হাজৰিকা তাৰপিছত CID আৰক্ষী অধীক্ষক প্ৰণৱজ্যোতি গোস্বামী তাৰপিছত বাক্সাৰ আৰক্ষী অধীক্ষক ৰাজেন সিং প্ৰমুখ্য কৰি কেইবাগৰাকী প্ৰায় 10-15গৰাকী আৰক্ষী অধীক্ষক কোভিডত আক্ৰান্ত হৈছে বুলি জানিব পৰা গৈছে নিশ্চয় আৰু বহুকেইগৰাকী কোভিডত আক্ৰান্ত হৈছে আৰু স্বাস্থ্য অৱস্থা সন্দৰ্ভত কিবা খবৰ তেওঁলোকৰ বা আৰু আক্ৰান্তৰ সংখ্যা আৰু বৃদ্ধি পোৱাৰ কিবা সম্ভাৱনা আছে নেকি এটা কথা ক'ব লাগিব সেই যিখন আৰক্ষী সন্মিলনখন আচলতে অনুষ্ঠিত হৈছিল তাত ৰাজ্যৰ বহুকেইগৰাকী শিক্ষক বিষয়া তাত আহি উপস্থিত হৈছিল অকল আৰক্ষী অধীক্ষকসকলে নহয় তাত SDPOসকল আহিছিল আৰু এডিচনেল SP সকলো তেওঁ তাত অহা আহিছিল মিটিঙত এনে ক্ষেত্ৰত যে কোভিডৰ সংখ্যা যে বৃদ্ধি নহ'ব তাক কিন্তু নুই কৰিব নোৱাৰি ধন্যবাদ জনাইছো উৎপল আপোনালৈ আৰু এনেদৰে এতিয়া বহুকেইগৰাকী আৰক্ষী বিষয়া কোভিডত আক্ৰান্ত হৈছে আৰু অসম আৰক্ষীৰ উচ্চপদস্থ বিষয়াসকল কোভিডত আক্ৰান্ত হোৱাৰ খবৰ যিহেতু বৰ্তমান গৃহ বিভাগত এনেধৰণৰ খবৰ আহি পৰিছে এজন ADGP এজন DIG সহ কেইবাগৰাকীও বিষয়া ইতিমধ্যে কোভিডত আক্ৰান্ত হৈছে পৰৱৰ্তী খবৰ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া চলিছে হেঁপাহৰ ভোগালী বিহু উদযাপনৰ ব্যাপক প্ৰস্তুতি ঠায়ে ঠায়ে চলিছে মেজি সজোৱাৰ এক অঘোষিত প্ৰতিযোগিতা তীৰ্থনগৰী হাজো চক্ৰশিলা ৰাইজে সাজি উলিয়াইছে দুমহলীয়া ভেলাঘৰ নিৰ্মাণৰ লগতে ডেকা গাভৰু মহিলাই বিহু নৃত্য কৰি আনন্দত হৈছে মতলীয়া আৰু এই সন্দৰ্ভত আগবঢ়াইছো সাংবাদিক ধীৰাজ দাসৰ এক প্ৰতিবেদন হয় এই মুহূৰ্তত মই ভোগালীৰ বতৰা দিবলৈ উপস্থিত আছোঁ তীৰ্থনগৰী হাজোত যিহেতু ভোগালী বিহুলৈ আৰু মাজত মাত্ৰ কেইটামান দিন বাকী তেনে সময়তে ৰাজ্যৰ বিভিন্ন প্ৰান্তত দেখা পোৱা গৈছে বিভিন্ন ধৰণৰ ভেলাঘৰৰ অঘোষিত প্ৰতিযোগিতা এই মুহূৰ্তত চেঁচামুখৰ হাজোৰ চেঁচামুখৰ যি চক্ৰগিলা প্ৰাংগণত মই উপস্থিত আছোঁ চক্ৰগিলা যি অঞ্চলত উপস্থিত আছোঁ তেওঁলোকে ইতিমধ্যে এইবেলি এটা দুমহলীয়া অট্টালিকাৰ এটা ভেলাঘৰ সাজি উলিয়াইছে আৰু দেখা পোৱা গৈছে তাৰ সন্মুখ ভাগতে ইতিমধ্যে স্থানীয় যি জীয়ৰী বোৱাৰীসকল আছে তেওঁলোকে ইতিমধ্যে বিভিন্ন গীত মাতত ইতিমধ্যে অংশগ্ৰহণ কৰিছে স্থানীয় লোকসকল আছে তেওঁলোকৰ পৰা জানিব বিচাৰিছোঁ কেনেধৰণে চলিছে এইবছৰ প্ৰস্তুতি কেনেকুৱা ধৰণে চলিছে প্ৰস্তুতি আমি আমাৰ আগৰ পৰা কৰি আছোঁ এতিয়াও সম্পূৰ্ণ হোৱা নাই আৰু অলপ কাম বাকী আছে আৰু আপোনাৰ যিহেতু নতুন SOP জাৰি কৰিছে চৰকাৰৰ ফালৰ পৰা সম্পূৰ্ণ কোভিড প্ৰট'কল মানি চলি আমি উৰুকাৰ দিনাখন ভোজ ভাত খাম আৰু 10টা বজাৰ আগত আমি সকলো সমাপ্ত কৰিম
আকৃতি কি কি আকৃতি বনাইছে ভেলাঘর? আপনার দুমহলিয়া অট্টালিকার আড়িত বনোয়া হয়েছে আর চল্লিশ ডাল প্রায় বাঁহ সরজ হয়েছে এটা আর কাম বাকি আছে এটা। হয় একটা দুমহলীয় অট্টালিকার ইতিমধ্যে আকৃতির একটা ভেলাঘর সাজি উলিয়াছে, জিয়রী বুয়ারী সকল আছে দেখা পাইছে পোনপটিয়াকে নিউজ এইটিন অসম নর্থইষ্টৰ যে দর্শক হল দেখা পাইছে বিভিন্ন ধরনের নাচি বাকি ইতিমধ্যে আল্ল উল্লাস করা ইতিমধ্যে পরিলক্ষিত হয়েছে। স্থানীয় আর যুবতী সকল আছে জানিব বিচারিম কেন ধরনের প্রস্তুতি? পোনপ্রথমে ইংরেজি নগর বহুত বহুত শুভেচ্ছা জানাইছো, প্রস্তুতি বহুতেই ভাল, আমি ঘরত পিঠা বনাওয়া স্টার্ট করেছোয়ে, লগতে উড়ুকাত আমি ভোজ ভাত খাম আর এই প্রস্তুতি চলাই আছে এনেকুৱাই। ইতিমধ্যে প্রস্তুতি ইতিমধ্যে তুঙ্গত করে তুলছে, যদিও কোভিডর তৃতীয়টো ঢৌ ইতিমধ্যে যদিও দেখা পাওয়া গেছে রাজ্যত, কিন্তু তারে মাজতে কিন্তু এই সকল যে স্থানীয় লোক আছে বা রাজ্যবাসী আছে ইতিমধ্যে এনেদরে ওলাইছে আর সমান্তরালভাবে হাজুতো এই সকল জিয়রী বুয়ারী আনন্দ উল্লাস করা পরিলক্ষিত হয়েছে। ফেলে গহপুরতো একই ভোগালীক লৈ প্রস্তুতি, এতিয়া দুগ্ধপালক সকলৰ ব্যস্ততা দেখিবলৈ পোৱা গৈছে। মাঘৰ বিহু বুলি কলেই মহৰ গাখীৰৰ এঠা দৈৰ সৈতে জলপান খোৱাৰ সোৱাদী সুকীয়া। গহপুৰৰ দুগ্ধপালক সকল এতিয়া সাজু হৈছে ভোগালী বিহুৰ বাবে ৰাইজক গাখীৰ দৈ যোগান ধৰিবলৈ। গহপুৰ ফৰসে চাপৰিৰ গৰু মহৰ খুঁটিসমূহতো ব্যস্ততা বাঢ়িছে মহ পালকৰ লগতে গোপালকসকলৰ। প্ৰতি লিটাৰ মহৰ গাখীৰৰ দৈৰ 100 টকা আৰু গৰু গাখীৰৰ 60-70 টকা নিৰ্ধাৰণ কৰিছে মূল্য। ভোগালীক লৈ এতিয়া ব্যস্ততা বাঢ়িছে মহপালক তথা গোপালকসকলৰ আৰু মই উপস্থিত আছোঁ গহপুৰৰ ফৰসে চাপৰিত। সতীৰ্থই মোৰ দৃশ্য দেখাব, যিহেতু মই উপস্থিত আছোঁ মহৰ খুঁটিত আৰু যিহেতু মাঘ বিহু বুলি ক'লে আচলতে মহৰ এঠাদৰ সৈতে জলপান খোৱাৰ সোৱাদেই সুকীয়া আৰু এই গোপালক মহপালকসকলে ইয়াৰ পৰা গাখীৰ যোগান ধৰে বিহুলৈ আৰু ফৰসে চাপৰিৰ মহৰ গাখীৰ বুলি ক'লে আচলতে এক সুকীয়া স্থান আছে গহপুৰৰ বিভিন্ন স্থানত আৰু কিছু দূৰত আছে গৰুৰ খুঁটি আৰু গৰু আৰু মহৰ খুঁটি আছে এই অঞ্চলটোত আৰু বিভিন্নজনে ইয়াৰ পৰা গাখীৰ ল'বলৈ আহে যিহেতু মাঘ বিহুৰ প্ৰাকখনত আচলতে মহৰ গাখীৰ ল'বলৈ ইয়াত ভিৰ কৰা পৰিলক্ষিত হয়। ইয়াৰ স্থানীয় ব্যক্তি আছে আমি কথা পাতিম, দাদা কওকচোন, যিহেতু মাঘ বিহু বুলি ক'লে মহৰ গাখীৰ এঠাৰ দৈ জলপান খোৱাৰ সোৱাদেই সুকীয়া, আপোনালোকৰ ব্যস্ততা কেনেদৰে বাঢ়িছে এইকেইদিন মহপালকসকলৰ? হয় নমস্কার, ব্যস্ততাটো আমার খুবই বাড়ছে, আমার গাখীর বলে কলে সোয়াদেই বেলেগ, আমার গহপুরের বিভিন্ন ঠাইর মানুষে আমার ইয়ারপর গাখীর নিবলে আহে আর দই দই মূল্য কেন রাখিছে মহর গাখীর দই মূল্য 100 টাকা আর গরু গাখীর দই দই 60 টাকা ইয়ারপর বিভিন্নজন লই যায় গাখীর? হয় লই যায়। ঠিকাদাৰো নিয়ে আৰু বেলেগ বেলেগ গাঁৱৰ মানুহবিলাক আহি লৈ যায়। হয় নিশ্চয়, আচলতে এয়াই হৈছে মহৰ গাখীৰ এঠা দৈ নিবলৈ ইয়াত ভিৰ কৰা পৰিলক্ষিত হয়। এগৰাকী দাদা পাইছোঁ, কওকচোন, যিহেতু এতিয়া বিহু আহিছে মহৰ গাখীৰ এঠা দৈ সৈতে জলপান খাবলৈ সকলোৱে ইচ্ছা কৰে, কি ক'ব? আমাৰ মহৰ গাখীৰ 50 টকাকৈ বিক্ৰী কৰোঁ, গাখীৰটো 50 টকাকৈ আৰু দৈ মহৰ দৈটো 100 টকা আৰু মানে আমিও ঘৰলৈ নি দৈ ভৰাওঁ, ভোগালী বিহু আহিছে গতিকে আমাৰ এই বিহুত মানে দৈ চিৰা গোটেইখিনিয়ে সম্পূৰ্ণখিনি লাগে, গতিকে আমি মৌ পালন কৰিছোঁ, ঠিকাদাৰ কৰি দিওঁ, আমি নিজেও পোহপালন কৰি আছোঁ। গহপুৰৰ বিভিন্ন প্ৰান্তলৈ ইয়াৰ পৰাই গাখীৰসমূহ যায়? গহপুৰৰ বিভিন্ন প্ৰান্তলৈ ইয়াৰ পৰাই গাখীৰ যায়। নিশ্চয়, এয়াই হৈছে আচলতে ভোগালী বিহুক লৈ মহপালক তথা গোপালকসকলৰ ব্যস্ততা আৰু গহপুৰৰ বিভিন্ন প্ৰান্তলৈ ইয়াৰ পৰাই মহৰ গাখীৰসমূহ ৰপ্তানি হয় আৰু প্ৰতি লিটাৰ মহৰ দৈ 100 টকাকৈ বিক্ৰী কৰে, ঠিক একেদৰে গৰুৰ দৈ 60 টকা বা 70 টকাকৈ বিক্ৰী কৰে আৰু যিহেতু এতিয়া ভোগালী বিহু আহি আছে আৰু ভোগালী বিহুৰ প্ৰাকখনত আচলতে এতিয়া ব্যাপক ব্যস্ততা বাঢ়িছে মহপালক তথা গোপালকসকলৰ। আৰু হেবাহৰ ভোগালী বিহুলৈ মাজত মাথো দুটা দিন বাকী, কোভিড পৰিস্থিতিৰ মাজতে হেবাহৰ ভোগালী গাদৰাৰ প্ৰস্তুতি এতিয়া চলিছে ৰাজ্যবাসীৰ মাজত। ভোগৰ সামগ্ৰীৰে ভৰি পৰিছে ৰাজ্য বজাৰ, উৰুকাৰ নিশা লগে ভাগে এসাঁজ খাবলৈ সাজু হৈছে অসমীয়া। আনহাতে ঠায়ে ভেলাঘৰ নিৰ্মাণৰ অঘোষিত প্ৰতিযোগিতাও চলা পৰিলক্ষিত হৈছে। মাজত মাত্ৰ দুটা দিন হেপাহৰ ভোগালী বিহু আৰু ৰাজ্যজুৰি এতিয়া ব্যাপক প্ৰস্তুতি, কোভিড পৰিস্থিতি আছে তাৰ মাজতো কিন্তু হেপাহৰ ভোগালী গাদৰাৰ প্ৰস্তুতি চলাইছে ৰাজ্যবাসীয়ে। কোভিডৰ প্ৰট'কল যি দিয়া হৈছে সেই প্ৰট'কল মানি চলি হেপাহৰ ভোগালী বিহু
পালন করবলৈ এতিয়া রাজ্য জুড়ে এনেদরে ব্যাপক প্রস্তুতি চলা পরিলক্ষিত হয়েছে। ভোগর সামগ্রীর রাজ্যের বজার ইতিমধ্যে ভরি পড়ছে আর উড়ুকার নিশা লগে ভাগে নিজের আত্মীয় স্বজন নিজের বন্ধুবর্গর সঙ্গে এসাজ খাবলৈ এতিয়া অসমীয়া সাজু হয়ে পড়ছে, যেহেতু দীর্ঘদিনের একটা ব্যস্ততা। তারপরে এটা হেঁপাহর এয়া ভোগালী বিহু আর ভোগালী বিহুর উড়ুকার বাবে এটা মেজি ভেলাঘর তৈয়ার করাত ইতিমধ্যে ব্যস্ত হয়ে পড়ছে গাঁর ডেকা বুড়া সকল আর রাজ্যের বজারও বর্তমান ভরি পড়ছে আর সামগ্রীরে আর নিজের ঘরখন নিজের কর্মব্যস্ততার মাজত নিজের আপনজনের কাশলে যাবলে ইতিমধ্যে উদ্গ্রীব হয়ে পড়ছে রাইজ। আর ইতিমধ্যে আমি জানাইছো যে উড়ুকার নিশার বাবে এনেদরে প্রস্তুতি চলা হয়েছে, আনহাতে ভেলাঘর নির্মাণও চলিছে প্রতিযোগিতা। আর শিবসাগরে যাম এই মুহূর্তে প্রদীপ গগৈ আছে আমার সঙ্গে। প্রদীপ, আপনার কাশলে আহিছো আর হেঁপাহর ভোগালী বিহুল যেহেতু দুদিন বাকি আছে, শিবসাগর কেন ধরনের প্রস্তুতি চলছে আমি আপনার জড়িয়ে জানব বিচারিছো। হয় রশ্মিতা, শিবসাগরত আমি ইতিমধ্যে দেখালো ভেলাঘর পরিবেশ আর বজারের পরিবেশ দেখালো। মই বর্তমান উপস্থিত আছো শিবসাগরের খাটপথার মহখুঁটিত আর এই মহখুঁটিত এঠা দৈ বিচারি বর্তমান গ্রাহকের ভিড় হয়েছে আর এই মহ খুঁটির পরিবেশ দেখাবলে মই ক্যামেরা পার্সনক আহ্বান জানাইছো। এয়া হয়েছে খাটপথারর শিবসাগর খাটপথারর মহ খুঁটি। এই মহ খুঁটিত এইকেইদিন ইয়াত গাখীর বিচারি গ্রাহকের যথেষ্ট ভিড় হয়েছে। এই মহ খুঁটিরপরা মই বর্তমান পোনপ্রথমে ইয়ার যি ধরনের প্রস্তুত সেই তার বিষয়ে মই ক্যামেরা পার্সনক দেখাবলে আহ্বান জানাইছো। এয়া হয়েছে এইবিলাক হয়েছে টেকেলি পাইছে গাখীর ভরাইছে বিক্রির বাবে, যেহেতু ভোগালী বলে কলেই মহর এঠা দই কথা সকলোরে মনত পড়ে। গতি এয়া হয়েছে দৃশ্য, এই মহ খুঁটির দৃশ্য, শিবসাগর খাটপথার মহ খুঁটির দৃশ্য। মই বর্তমান ইয়ার যি গোয়াল আছে সেই গোয়ালেরপরা পোনপ্রথমে তেওঁৰপৰা ভাষ্য জানিবলৈ চেষ্টা করম। ইয়াত কিমানজনী মহ আছে আর কোর কোরপরা গ্রাহক আহিছে, কিদরে ভোগালীর বাবে রাইজে বিচাৰিছে গাখীর। মোৰ প্ৰায় 40 মহ আছে, 40 এতিয়া 15 জগিছে আর গাখীর বিচারিছে শিবসাগর অঞ্চল গোটেই শিবসাগরপরা আপনার শিবসাগর তারপর যোরহাট তিনচুকিয়ালকে মোৰ গাখীর যায়। ইয়াৰপৰা বিয়া সকাম যিকোনো অনুষ্ঠানের কারণে গাখীর নিয়ে আর বকথা ভোগালী বুলি আপনার মই এতিয়া 300 টেকেলি ভৰাব লাগিব। 300 টেকেলি মোৰ যোৱা মৰিব ন মই নেজানো, বহুত হুলস্থুল হৈ যায় বিহুত গাখীর দিব নোৱাৰো মই মানুহক। কেনেকৈ দাম কেনেকৈ কৰিছে? দাম প্রতি লিটার 90 টাকাকে, 90 টাকা হিসাবে এটা টেকেলিটোৰ আপোনাৰ টেকেলিটোৰ এতিয়া 220 টাকা 250 হেনেকৈ হয় এটা টেকেলি দাম। আর গাখীর ইয়ার চাহিদা কেন ধরনের যেহেতু ভোগালীর সময়ত? ভোগালীর সময় ইয়াত ইমানে বেশি চাহিদা গাখীর, আমার প্রতিঘর মানুষকে বিহুত গাখীর দরকার হয় আর গাখীর মানে প্রতিঘর মানুষ দিবল অসুবিধা হয়েছে। এটা অর্ডার 300 ওপর আছে, 300 মানুষের ওপর অর্ডার আছে। মই অকলে এটা কবলে গেলে এটা হয় এনেকা অবস্থা হয়, মই 7 গাঁও বিহু পাতিবলগা হয়। হয়, আর কিমান জড়িত হয়ে আছে মহখুঁটিত? মহখুঁটিত মই এজন মানুষ রাখিছো, তার ভাইটি আজি মই 14 মহখুঁটিত জড়িত। 14 আগরপা দেউতা এইবিলাক দেউতা বস্তু দেউতাই মানে 14 দেউতাই মোক আনি শিকালে বা মহ খুঁটিত থলে। এতিয়া ভোগালী সময়ত বহুত মানে আপনার হেৰি হয়। এতিয়া আৰু অলপ গ্রাহক আহিছে যিসকলে মই দেখাবলে আহ্বান জানাইছো ক্যামেরা পার্সনক, তেওঁলোকে ইয়াৰ পৰা গাখীর নিবলৈ আহিছে আৰু বিহুৰ বাবে তেওঁলোকে টেকেলি দিছে। মই এগৰাকী গ্রাহকৰ কাষলৈ যাম। হয়, এই কেনে ধৰণৰ আপোনাৰ বিচাৰিছে গাখীর, কিমান বিচাৰিছে আৰু ক'ৰ পৰা আহিছে? আমি ওচৰৰ বাসিন্দা হয়, আমি চেৰকাপাৰ বৰপাত্ৰ নগৰৰ আৰু মহখুঁটিটো ওচৰতে আছে, সেইবাবে আমি প্ৰতি বছৰে গাখীৰ ইয়াৰ পৰা নিবলৈ আহোঁ। আৰু এই তুলসী কোঁৱৰ মহখুঁটিৰ মানে যিটো আপুনি আঠা দৈ বুলি ক'ব লাগিব সেইটো ইয়াত পোৱা যায়। আৰু আমাৰ যিহেতু মিতু কুটুম আছে তেওঁলোকৰ কাৰণে আমি গাখীৰ ইয়াতে চব লওঁ, সেইটো কাৰণে ইয়ালৈ আহিলোঁ আজি ভোগালী বিহুৰ মানে গাখীৰ নিবলৈ। হয় হয়, হাতে হাতে দেখিছোঁ টেকেলি, এয়া ক'ৰ পৰা আহিছে? বৰপাত্ৰ নগৰ হয়, আমি ওচৰৰ বাসিন্দা। প্ৰত্যেক বছৰে ইয়াৰ পৰাই নিবলৈ আহোঁ আমি, যিকোনো অনুষ্ঠান হওক, বিয়া সবাহ হওক, এওঁ গাখীৰ টেষ্টটোৱে বেলেগ। এবাৰ সকলোৱে আহি ইয়াত এবাৰ টেষ্টটো কৰি চাব, তেতিয়া গম পাব আপোনালোক সকলোকে এইটোৱে আহ্বান মোৰ ফালৰ পৰা। হয়, এইদৰে শিৱসাগৰৰ যি খাটপথাৰ মহখুঁটি আছে সেই খাট
মহখুঁটিলৈ যথেষ্ট বিভিন্ন ঠাইৰ পৰা আহিছে গাখীৰ বিচাৰি আৰু তেওঁলোকৰ আছে। মই ইয়াত খালী টেকেলিও দেখুৱাইছোঁ, যিহেতু টেকেলি এইবিলাক বিভিন্ন ঠাইৰ পৰা আহি টেকেলি দি গৈছে, কাৰণ বিহুৰ দিনা তেওঁলোকে ইয়াৰ পৰা গাখীৰ নিব আৰু তাৰ আগতেও যি ইতিমধ্যেই বিক্ৰীৰ বাবে বিভিন্ন ব্যৱসায়িক প্ৰতিষ্ঠানলৈ এই মহখুঁটিৰ পৰা ভোগালীৰ উপলক্ষে যোগান ধৰিছে। শিৱসাগৰত যিবিলাক ভোগালী মেলা হৈছে সেই ভোগালী মেলালৈ তেওঁলোকে গাখীৰ যোগান ধৰিছে এই মহখুঁটিৰ পৰা, আৰু ইয়াত গ্ৰাহকেও ইয়াৰ পৰা লৈ গৈছেহি আৰু এইদৰেই খালী টেকেলিও দি থৈ গৈছে যাতে বিহুৰ আগদিনা উৰুকাৰ দিনা তেওঁলোকে লৈ যাব পাৰে। আৰু এনেদৰেই শিৱসাগৰৰ খাটপথাৰ মহখুঁটিত ব্যস্ততা বাঢ়িছে গোৱালৰ, আৰু বিভিন্ন ঠাইৰ পৰা আহিছে গাখীৰ ইয়াৰ পৰা সংগ্ৰহ কৰিবলৈ আৰু টেকেলিও দি থৈ গৈছে বিহুৰ বাবে। ৰশ্মিতা নিজকে প্ৰদীপ গগৈ ধন্যবাদ জনাইছোঁ আপোনালোক শিৱসাগৰৰ সেই দৃশ্য দেখুৱালে, য'ত আচলতে মহৰ খুঁটিত এতিয়া ব্যস্ত হৈ পৰিছে। এনেদৰে গ্ৰাহকসকলো যে বিহুৰ সময়ছোৱাত যাতে নিজৰ আত্মীয় স্বজনৰ সৈতে উদৰ পৰা এসাঁজ খাব পাৰি, জা জলপানৰ বাবে তেওঁলোকে দৈৰ বা ক্ৰীমৰ বাবে যোগাযোগ কৰা পৰিলক্ষিত হৈছে। আৰু এনেদৰে ইয়াৰ কভিডৰ পৰিস্থিতিৰ মাজতো এবাহৰ ভোগালীক আদৰাৰ প্ৰস্তুতি শিৱসাগৰবাসীৰ আয়োজন।